জনপ্রিয় কণ্ঠশিল্পী দীপলিনা ডেকাৰ আহিছে এটি দুঃখবৰ। দুর্ঘটনাত পতিত হৈছে কণ্ঠশিল্পী দীপলিনা ডেকাৰ বাহন। বিপরীত দিশৰ পৰা অহা এখন ট্ৰাকে দীপলিনা ডেকাৰ বাহনত খুন্দা মাৰিছে, যাৰ ফলত দীপলিনা ডেকাৰ বাহন বেয়াকৈ ক্ষতিগ্রস্ত হৈছে। কণ্ঠশিল্পী গৰাকীৰ বাদ্যযন্ত্ৰৰ লগত জড়িত চাৰিগৰাকী শিল্পী আহত হৈছে বুলি জানিব পৰা গৈছে, আৰু এই ঘটনা সংঘটিত হৈছে চামুগুৰিত। অনুষ্ঠান সামৰি উভতাৰ পথত দুৰ্ঘটনাত পতিত হৈছিল বাহনখন। ঘটনাৰ পিছতেই পলায়নৰ চেষ্টা কৰে ট্ৰাকখনে, কিন্তু খেদি খেদি কৰায়ত্ব কৰে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনক। বহুত দূৰৰ পৰা ট্ৰাক এখন লেফ্ট চাইডে হাত দেখাই এক্সিডেণ্ট মানে হেৰি কৰি আছে, ছিগনেল দি আছে আৰু ইণ্ডিকেটৰ চলাই ছিগনেল দি আছে আৰু হাতো দেখাইছে। আমি ভাবিছোঁ সেইটো লেফ্ট চাইডে যাব, আমি সৌ চাইডে যাই আছোঁ, অকস্মাত মানে কি ৰাইট চাইডে ঘূৰাই দিছে, কেজন আছিল আপোনালোকৰ গাড়ী? আমি গাড়ীত আছিলোঁ আপোনাৰ হোটেল ড্ৰাইভাৰ লৈ কিনে। কাৰোবাৰ কিবা হৈছে নেকি? বেলেগটো হোৱা নাই, মোৰ মোবাইল এটা আছে।